নমস্কাৰ বন্ধুসকল, সকলোকে স্বাগতম জনাইছোঁ মোৰ চেনেলৰ এটা নতুন ভিডিঅ'লৈ। আজি এফালে আছে টেঙেচে টেঙা আৰু আলু পিটিকা, লগত এটা কণী দি দিছিলোঁ, আৰু এইফালে আছে মাছ, আৰু এইফালে আছে শুকতি মাছ, আৰু এইফালে মোৰ প্ৰিয় জলকীয়া। আৰু বন্ধুসকল, আপোনালোকে ভাত খালে নে? যদি মই নাই খোৱা, খাইব লওক আৰু মোৰ ভিডিঅ' চাই এনজয় কৰক। কিনো এনজয় কৰিব, কিনো ফূৰ্তি কৰিব নহয় জানো? সদায় আৰু একে সোপাকাই দেখুৱাই থাকোঁ নহয়নে? আজি বিশেষকৈ মানে টেঙেচি টেঙাটো খাবলৈ মন গ'ল, সেইটো কাৰণে বুটলি লৈ পাতত দি ল'লোঁ। এতিয়া চিৰা বৰে এইফালে শুকতি মাছ, কি বঢ়িয়া লাগিছে নহয়। নাই আলু কৈছিলি? খালি ছোৱালী উবা যোৱাত পাহৰি থাকিলি নি? ছোৱালী উবা যোৱাৰ কথা পাহৰি থাকিলি নি? তই কেলে পাহৰিলি সেইটো মনত আছে নাই? তই মাছ ধৰিবলৈ কৈছিলি নাই? তই ধৰা মাছেই খাই আছো আমি। শুকতি মাছত টেকেলি কি হেৰিয়াৰ তাত ফালিলি নেকি? এই পূৰ্ণিমাহঁতৰ তাত শুকতি মাছ খালি ভাঙিলি নি? কণী দিছিলোঁ যে বন্ধুসকল,
আমাৰ লৈ আপোনালোকৰ ভাত খালে নেকি? দেখুন চলে যাবে ফিনিশ নকৰ।